আসসালামু আলাইকুম। আসাম গঠনৰ পৰা মই কৰমান আলী। দেশ বা দেশৰ বাহিৰত যোনে জি টি এছ নাম্বাৰ মোৰ ভিডিঅ'টো চাইছে আপোনালোকে অসংখ্য ধন্যবাদ। বন্ধুসকল, মোৰ ঘৰৰ পৰা বহুত দূৰ মই আহিছোঁ মঙ্গলদৈ কালাইগাঁৱত। দাদা এজন ছাগলী ফাৰ্মিং কৰিছে, আহক আমি ছাগলী কাটে চাওঁ। চব বিটেল হয়, দুটা এটা ক্ৰছো আছে, বিডাৰো আছে আৰু। আহক আমি খুৰীৰ লগত কথা পাতোঁ। খুৰী, আপোনাৰ নামটো কওক। আপোনাৰ এই জেগাটোৰ নাম এড্ৰেছ? ডিষ্ট্ৰিক্টটো ওদালগুৰি ন? এতিয়া আপোনালোকৰ ছাগলী কেইটা আছে? এঘাৰটা আছে ন? এতিয়া আপোনালোকে ছাগলীক কি খুৱায়? ছাগলীবিলাক এনে বেমাৰ আজাৰ হ'লে আপোনাৰ কেনেকে ট্ৰিটমেণ্ট কৰে? বেমাৰ আজাৰ হ'লে এইবিলাক ধুৱাই ধুনীয়াকে চাফ চিকুণ কৰি মলম আৰু কিবা কিনি ঔষধ এনেকে দিয়া হয় আৰু। এনেই আপোনাৰ খোৱা বোৱা কি দিয়ে? পাত চাত দিয়ে আৰু। আচ্ছা, এনেই আপুনি ছাগলী ফাৰ্ম কৰি কিমান লাভৱান হৈছেনে? এইটো পুহি আছে আৰু নতুনকে? ছাগলী কেইটা আহক চাওঁ। এইটো এটা পথাৰ হয়, এইটো এটা চাক বিটেল হয়। ইয়াৰে পোৱালি আছে সৰু এটা, সেইটো এটা চাক বহুত ডাঙৰ প্ৰকাণ্ড কিন্তু এই। আৰু এইটো এটা বিডাৰ হয়, চাক কি ধুনীয়া বিডাৰ, বহুত ডাঙৰ হয়। এইটো এটা মাইকী হয়, এই বিটেলৰ এইটো, এইটো এটা ক্ৰছ হয়, বৰবৰি আছে ইয়াতে চাক। বন্ধুসকল, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। কাৰোবাৰ যদি চপা নেপিয়াৰ, হাইবি নেপিয়াৰ কাটিং লাগে, মোৰ তাত এভেইলেবল আছে, আপোনালোকে যোগাযোগ কৰিব পাৰে। মই আপোনালোকৰ ঘৰলৈকে ডেলিভাৰী দি দিব পাৰিম। ধন্যবাদ, ৰাখিলোঁ।